এনেকৈ সকলো শেষ হৈ যায়নে? সৌ সিদিনালৈ ঐনিতমৰ সুৰত জীপাল হৈ আছিল দুয়োখন গাঁও। পিছে মিচিং ভাই ভনীসকলৰ হাঁহি ধেমালিবোৰ যেন সহ্য নহল চিয়াং নদীৰ। অভিশাপ, এয়া চিয়াং নদীৰ অভিশাপ। বান অহা মাত্ৰকেই নিমিষতেই বুৰি গ'ল সকলো। ঘৰখন, পথাৰখন, গাঁওখন এৰি নিৰাপদ স্থানলৈ ঢাপলি মেলিলে গাঁওবাসীয়ে। এয়া মাথো 10 দিন পূৰ্বৰ দৃশ্য। বান কমিল, ঘৰমুৱা হ'ল গাঁওবাসী। পিছে বলীয়া বানে মোহাৰি নিলে সকলো সপোন। বানতকৈও বিভীষিকা বেছি পলস আৰু বালিৰ। বানৰ সৈতে অহা পলসে মাটিৰ উৰ্বৰতা বঢ়ায়। সৰুতে পঢ়া কথা, অথচ চিয়াঙৰ পলসে অনুৰ্বৰেই নহয়, অস্তিত্বই নোহোৱা কৰিলে দুখনকৈ গাঁৱৰ। গাঁও দুখন আৰু জীয়াই নাথাকিল। চিৰদিনলৈ পলসত বিলীন হ'ল কবু চাপৰিৰ 1 নং 2 নং ৱাৰ্ড। আপোন ঘৰখনৰ মুধচখনো মূৰ গুজিবলৈকো এৰি থৈ নগ'ল যেন বলীয়া চিয়াঙে। বালি পলসে পুতিছে, বানত অহা কাঠেও পুতিছে। ঐনিতমৰ সুৰত এতিয়া আৰু এই গাঁও দুখনে নাহাঁহে। নাই কোনো সম্ভাৱনা, আছে কেৱল বানে এৰি থৈ যোৱা পলস আৰু জাবৰ। কিন্তু কোনে শুনিব বানাক্ৰান্তৰ বুকুৰ বেজাৰ? মানি ল'বলৈ টান, কিন্তু এয়াইচোন জীয়া বাস্তৱ। ধেমাজিৰ কবুচাপৰিৰ মৰ্ম বেদনা এয়া। জোনাইৰ পৰা প্ৰাঞ্জিত দলে ৰিপৰ্ট, প্ৰাগ নিউজ।